হেল্ল' ফ্ৰেণ্ড আছালাম ৰাকিবা চেনেলৰ আন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে মই স্বাগতম জনাইছোঁ আজি মই বনাব লৈছোঁ কচুৰ টেঙা কচুৰ টেঙাটো সাধাৰণতে দেখুৱাবলগীয়া বস্তু নহয় সকলোৱে বনায় আৰু জানেই বনাই খায় আৰু হ'লেও মই দেখুৱাম বুলি ভাবিছোঁ এয়া অলপ টেঙা থকা পকা লেচু এইখিনি শুকুৱাই থৈছিলোঁ লেচুখিনি খাবলৈ অলপ টেঙা আৰু এইখিনি মই গুচাই ল'ম আৰু এইফালে মই মচুৰ দাইল তিয়াই লৈছোঁ আৰু কচুখিনি ধুনীয়াকৈ মাইটো কাটি মেলি বাচি ধুই ধাই পানীত নিমখ দি তিয়াই থৈ দিছে ইয়াৰ ক'লা পানীটো ওলাবৰ কাৰণে আৰু আজি মই কচু টেঙা বনাম লেচু দি বনাম আৰু সেইটো কাৰণে আপোনালোককো দেখুৱাওঁ বুলি ভাবিলোঁ তেনেহ'লে ভিডিঅ'টো চাই থাকক আপোনালোকে কচু টেঙাখিনি বনাবৰ কাৰণে প্ৰথমতে এখন কেৰাহীত মই অলপ পানী লৈ লৈছোঁ আৰু ইয়াতে মই কচুখিনি দি দিছোঁ তিয়াই থোৱা মচুৰ দাইলখিনিও দি দিওঁ এটা পিঁয়াজ এনেকৈ দি দিছোঁ অলপ জ্বলা হোৱাকৈ এডোখৰ বিজ জলকীয়া আছিলে বিজ জলকীয়াডোখৰো মই ইয়াতে দি দিলোঁ এতিয়া দি দিছোঁ প্ৰয়োজন অনুসৰি নিমখ হালধি সকলোখিনি বস্তু দিয়া হৈ গ'ল এইখিনি এতিয়া লাহে লাহে সিজি থাকিবৰ কাৰণে মই ঢাকন মাৰি দিম সিজিবলৈ দিছোঁ কচুখিনি কটা বহুত দেৰি হৈ গ'ল এতিয়া চাওঁ খবৰটো বাৰু কি হৈছে নধনিব চোৱাই নাই বাৰু দাইলে কচুৱে ধুনীয়াকৈ সম্পূৰ্ণ শুকাই গ'ল মই অথোৱাটি যেনেকৈ পাতিছিলোঁ তেনেকেই ঢাকন মাৰিয়ে খোৱা আছিলে অথনিটো মোৰ বন্ধে গতিকে সেই ধুনীয়াকৈ আৰু এইফালে মই কাবাবো বনাই আছোঁ এয়া কাবাব ভাজি আছোঁ কাবাবৰ ৰেচিপি আপোনালোকক এদিন দেখাম মই কেনেকৈ বনাইছোঁ এইফালে মই লেচুকেইটা ধুনীয়াকৈ বাকলি ঘুচাই মই দুবাৰ ধুই ল'লোঁ কচুখিনি সিজি সম্পূৰ্ণ সিজি গ'ল দাইলো সিজি গ'ল লেচুকেইটা মই এতিয়া ডাক দি দিছোঁ কচুখিনিতে এতিয়া মই এনেকুৱা এডাল ভুটনি লৈ কচুখিনি এনেকৈ এনেকৈ কুটি দিম আৰু কুটি মই কচুখিনি ধুনীয়াকৈ এয়া গুৰি ল'লোঁ কচুখিনি ধুনীয়াকৈ গুড়ি হৈ গ'ল এতিয়া লেচুখিনি সিজিবলৈ দিম লেচুখিনি সিজি লেচুৰ পৰা টেঙাটো ওলাই কচুখিনি টেঙা হৈ যাব সেইখিনি অলপ ডাঠ হোৱা যেন লাগিছে ইয়াতে মই অলপ গৰম পানী দি দিম সেইফালে মই ডাঙৰ চাইজৰ দুটা আলু বইল কৰি লৈছোঁ আলু পিটিকা বদাম সাধাৰণতে খাৰ তৰকাৰী হওক বা কচু টেঙাই হওক এনেকুৱা তৰকাৰীৰ লগত আলু পিটিকা খাই ভাল লাগে এইফালে এখন কেৰাহী পাতি লৈছোঁ ইয়াত যিখিনি লেচু দিছিলোঁ লেচুখিনি সম্পূৰ্ণ সিজি গ'ল আৰু টেঙাটো তৰকাৰীখিনিত ফুলাই গ'ল টেঙা টেঙা যেন লাগিছে খাই এতিয়া মই এইখিনি বাৰ্গাৰ দিবৰ কাৰণে এখন কেৰাহী পাতি লৈছোঁ কেৰাহীখনতে অলপ মিঠাতেল দি লৈছোঁ ইয়াতে দুটা শুকান জলকীয়া আৰু অলপমান নহৰু মই থটা দি লৈছিলোঁ এতিয়া এইখিনি তেলতে দি দিম ধুনীয়াকৈ ৰঙচুৱা হৈ গ'ল এতিয়া ইয়ালৈ অলপ টেঙা টেঙা তৰকাৰীখিনি বাগাৰ দিয়া হৈ গ'ল এতিয়া গেছটো অফ কৰিলো আজি মই লেচু দি কচু টেঙা বনাই দেখুৱালো আপোনালোকে যদিহে লেচু দি কচু টেঙা বনাই খোৱা নাই তেনেহ'লে এবাৰ বনাই খাই চাব আৰু আজি ভিডিঅ'টো ইমানেই আছিলে যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে ৰেচিপিটো ভাল লাগিলে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰি দিয়া নাই ছাবস্ক্ৰাইব কৰি দিব আৰু এটা ভিডিঅ' অনালৈকে আপোনালোকৰ পৰা মই বিদায় বিচাৰিছোঁ আৰু মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ